আচলতে নকওঁ নকওঁ বুলি থাকিলেও মোৰ এটা খুব বেয়া গুণ আছে গুণটো হৈছে এইটোৱেই যে মোৰ মনত অহা কথাটো মই কাৰোবাক নহয় কাৰোবাক নক'লে মোৰ শান্তি নালাগে এই দুদিনমানৰ পৰা মোৰ মনটো মানে অকণমান ভাল নাই কাৰণটো হৈছে আমাৰ অসমীয়া ভাষাটোক লৈ অসমীয়া ভাষাটোৱে ধ্ৰুপদী ভাষাৰ সন্মান লাভ কৰিছে স্বীকৃতি লাভ কৰিছে এই কথাটোলৈ অসমীয়া হিচাপে মই বহুত গৌৰৱ অনুভৱ কৰিছোঁ সঁচাকৈয়ে মোৰ খুব ভাল লাগিছে কিন্তু ইয়াৰ লগে লগে মোৰ অলপ দুখো লাগিছে কাৰণ আপোনালোকে ভাবিব এইজনীয়ে আকৌ হিংসা কৰিয়াই নেকি অসমীয়া ভাষাটোৱে ধুপুৰী ভাষাৰ সন্মান লাভ কৰাৰ পাছত দুখ লাগিছে বুলি কৈছোঁ যে মই কিয় দুখ লাগিছে জানেনে আপোনালোকে মন কৰিছেনে বাৰু সংস্কৃত পালি এনেকুৱা ধৰণৰ ভাষাবিলাকে আগতেই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰি থৈছে কিন্তু সেই ভাষাবিলাক এতিয়া কিমান প্ৰযোজ্য হৈ আছে বা প্ৰয়োগ কৰা হৈছে ঠিক তেনেকুৱা এটা মৃতপায় অৱস্থা যদি আমাৰ অসমীয়া ভাষাটো আজিৰ পৰা এশ বছৰৰ পাছত হয় তাৰ বাবে দায়ী গুণ হ'ব আপোনালোকে মন কৰিছেনে কলেজ স্কুল বা চৰকাৰী বিভিন্ন ধৰণৰ বিভাগত কাম কৰা মানুহবিলাকে আজিকালি নিজৰ ল'ৰা ছোৱালীবিলাকক কোনটো মিডিয়ামত পঢ়ে ইংলিছ মিডিয়াম আৰু গৌৰৱবোধ কৰে তেনে ক্ষেত্ৰত আমি ক'ব পাৰিমনে যে সুদূৰ ভৱিষ্যতে অসমীয়াটোৱে এতিয়াৰ দৰে ৰূপ পাব আমাৰ অসমতে অসমীয়া ভাষাটোৱে এনেকুৱা এটা ৰূপলৈ গুচি গৈছে যে অসমীয়া ভাষাটো আমি কওঁতে মাজত তিনি চাৰিটা হিন্দী শব্দ দহ বাৰটা ইংলিছ শব্দ নক'লে নহয় আমাৰ কণ কণ মইনামনীসকলেও বহুত ধৰণৰ কথাবিলাক ভুলকৈ কয় কথাৰ মাজত ইংলিছ মানে এই কথাবিলাক আমি ডাঙৰবিলাকে অকণমান হ'লেও গুৰুত্ব দিব লাগে আৰু আমাৰ অসমীয়া পঢ়োৱা প্ৰফেচাৰসকল বা অসমীয়াৰ শিক্ষকসকল তেওঁলোকেই নিজৰ সন্তানক নিজৰ অঙহী বঙহীৰ ল'ৰা ছোৱালীবিলাকক অসমীয়া মাধ্যমত নপঢ়াবলৈ কোৱা শুনো এই ক্ষেত্ৰত এনেই ষ্টেটাছ ফালি লাভ নাই যদি অসমীয়া ভাষাটোৰ কাৰণে কিবা এটা কৰিম বুলি ভাবিছে অসমীয়া জাতিটোৰ কাৰণে কিবা এটা কৰিম বুলি ভাবিছে এই ভাষাটোৱে স্বীকৃতি লাভ কৰাৰ পাছৰে পৰা আপোনালোকে অকণমান ভাষাটোৰ প্ৰতি যত্নশীল হওক নিজৰ সন্তানসকলকো পাৰিলে অসমীয়া মিডিয়ামত দিয়ক আৰু আনকো প্ৰেৰণা দিয়ক দিবলৈ কিয় আমাৰ ইমান এটা চহকী ভাষা থাকোঁতে আমি বেলেগ ভাষা শিকিব লাগে কিন্তু আমি নিজৰ ভাষাটোক অৱহেলা কৰিব নালাগে মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনীয়ে অসমীয়া বুজিয়ে নাপায় সেই বুলি কৈ আমি গৌৰৱবোধ কৰাতকৈ অসমীয়াটো লিখিব পঢ়িব নাজানিলে আপোনালোকে লাজ পাবলৈ শিকক তেতিয়াহে আমাৰ ভাষাটোৱে ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ সন্মানকণ বাচিব কোৱাৰ বাবে বেয়া নাপাব ধন্যবাদ